নমস্কাৰ আপোন সকলোকে আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মাজত মাত্ৰ আৰু আছে দুটা দিন, আজি হৈছে 29 তাৰিখ আৰু মাত্ৰ দুদিন সময় আছে এই মাহটো যাবৰ কাৰণে, মানে মাৰ্চ মাহটো যাবৰ কাৰণে মাজত মাত্ৰ দুটা দিন আছে। আপোনালোকে এই দুদিনৰ ভিতৰতে কৰিব লাগিব 5টাকৈ কাম। এই ভিডিঅ'টো বনোৱাৰ মেইন কাৰণ হৈছে আপোনালোকক মনত পেলাই দিবলৈ যে আপোনালোকে 31 মাৰ্চৰ আগত কি কি কাম কৰিব লাগিব। যদি আপোনালোকে এই 5টা প্ৰয়োজনীয় কাম নকৰে তেনেহ'লে আপোনালোকে পৰিব পাৰে বিভিন্ন ধৰণৰ বিপদত। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এই ভিডিঅ'টো বহুতেই গুৰুত্বপূৰ্ণ হ'ব, সেয়েহে 5টা পইণ্ট চাবলৈ নাপাহৰিব। তো মই শ্ৰী প্ৰাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি লাইক এটা কৰা নাই প্লিজ লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটোও ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। বন্ধু বান্ধৱীসকল, আগবাঢ়িছোঁ আজিৰ প্ৰথমটো প্ৰয়োজনীয় কাম, যিটো কামৰ অবিহনে আপোনালোকে বিভিন্ন ধৰণৰ সমস্যাত পৰিব পাৰিব। বিশেষকৈ আপোনালোকে চাকৰি বাকৰি এপ্লাই কৰাৰ ক্ষেত্ৰত সমস্যাত পৰিব যদি আপোনালোকে 31 মাৰ্চৰ আগতে এই কামটো কৰি নলয়। আপুনি যদি এজন নিবনুৱা, আপুনি যদি পঢ়া শুনা কৰি বৰ্তমান চাকৰিৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে তেনেহ'লে আপোনাৰ বাবে এই খবৰটো বহুতেই প্ৰয়োজনীয়, কিয়নো বৰ্তমান আমাৰ অসম চৰকাৰে ইমানেই পোষ্ট উলিয়াইছে। প্ৰায় 26,000 এতিয়া শিক্ষকৰ চাকৰিৰ কাৰণে পোষ্ট উলিয়াইছে আৰু লগতে বহুতো পোষ্ট উলিয়াইছে। তো যিবোৰ পোষ্টৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে আপোনালোকক এই নিয়মটো অত্যন্ত প্ৰয়োজনীয়। আপোনালোকে 31 মাৰ্চৰ আগতেই আপোনালোকৰ যি নেকি এমপ্লয়মেণ্ট নাম্বাৰ সেইটো অনলাইন যোগেৰে উলিয়াব লাগিব। যদি আপোনালোকে অফলাইনৰ যোগেৰে বৰ্তমান উলিয়াই ৰাখিছে সেইটো 1 এপ্ৰিলৰে পৰা গ্ৰহণযোগ্য নহ'ব। আপোনালোকে যদি 1 এপ্ৰিলৰে পৰা এপ্লাই কৰিবলৈ যায় যিকোনো চাকৰিৰ বাবে তেনেহ'লে আপোনালোকে পুৰণা যিটো এমপ্লয়মেণ্ট নাম্বাৰ আছে সেই নাম্বাৰটো দিলে নহ'ব। আপোনালোকে অনলাইনৰ জৰিয়তে উলিওৱা এমপ্লয়মেণ্ট নাম্বাৰটো দিব লাগিব, নহ'লে কিন্তু আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। তো আপোনাৰ বাৰু এমপ্লয়মেণ্ট নাম্বাৰটো আগতে উলিওৱা নে এতিয়া অনলাইনত ওলোৱা, কমেণ্ট এটা কৰি জনাব। যদি অনলাইনত ওলোৱা তেনেহ'লে ভাল খবৰ, যদি ওলোৱা নাই তেনেহ'লে উলিয়াই ল'ব, নহ'লে পৰিব পাৰে বিপদত। ইয়াৰ পাছৰ কৰিবলগীয়া কামটো হৈছে আপোনালোকে 31 মাৰ্চৰ আগতেই আপোনালোকৰ যিমানবোৰ নেকি কৰ কাটল দিবলৈ আছে, সেয়া গাড়ীৰ কৰেই হওক বা আপোনাৰ বিজনেছ কৰেই হওক, ইনকম টেক্সেই হওক বা ৰোড টেক্সেই হওক, যিমানবিলাক আপোনাৰ কৰ কাটল পৰিশোধ কৰিবলৈ আছে চৰকাৰক, আপোনালোকে 31 মাৰ্চৰ আগতেই কৰ কাটলবিলাক পৰিশোধ কৰিব লাগিব। যদি আপোনালোকে কৰ কাটলবিলাক 31 মাৰ্চৰ আগত পৰিশোধ নকৰে তেনেহ'লে আপোনালোকে ভৰিব লাগিব ফাইন। যদি ৰোড টেক্স নিদিয়ে তেনেহ'লে 10,000 টকাৰ ফাইন, আৰু লগতে আপোনালোকে যদি ইনকম টেক্স পৰিশোধ নকৰে তেনেহ'লে আপোনালোকে ভৰিব লাগিব বৃহৎ পৰিমাণৰ পেনাল্টি। গতিকে পেনাল্টিনো কিয় ভৰিব লাগে, 10,000নো কিয় ফাইন ভৰিব লাগে, কৰি লওক না কামটো 31 মাৰ্চৰ আগতে। দুদিন সময় এতিয়াও বাকী আছে, তো এই দুদিনৰ আগতেই এই কামবিলাক কৰি ল'ব। ইয়াৰ পাছৰ কৰিবলগীয়া কামটো হৈছে আপুনি যদি ডিমেট একাউণ্ট খুলি থৈছে, আপুনি যদি কোনোবা ষ্টক মাৰ্কেটত ষ্টক কৰে বা আপুনি ক'ৰবাত যদি ইনভেষ্ট কৰে, মানে ডিমেট একাউণ্ট খুলি যদি আপুনি ক'ৰবাত ইনভেষ্ট কৰিছে, ষ্টক মাৰ্কেটত যদি ষ্টক ক্ৰয় কৰিছে, তেনেহ'লে আপোনালোকে eKYC কৰিবই লাগিব। যদি আপোনালোকে ক'ৰবাত ষ্টক কিনি ৰাখিছে, আপোনালোকে eKYC কমপ্লিট নকৰিলে, বা আপোনালোকৰ ডিমেট একাউণ্ট যদি আছে তেনেহ'লে আপোনালোকে যদি eKYC কমপ্লিট নকৰিলে তেনেহ'লে আপোনালোকে পৰিব বিপদত। কাৰণ চাওক, আপোনালোকে বেংকৰ KYC কমপ্লিট নকৰিলেও আপোনালোকে বেংকত ডাইৰেক্টলি গৈ KYC কমপ্লিট কৰিব পাৰিব, পাছতো হ'লেও মেনেজাৰৰ লগত কাজিয়া লাগি হ'লেও আপোনালোকে eKYC কমপ্লিট কৰিব পাৰিব। কিন্তু যেতিয়া নেকি আপোনালোকে কোনোবা এটা ৱেবছাইটত আপোনালোকৰ ডিমেট একাউণ্ট খুলি থ'ব বা কোনোবা এটা ষ্টক কিনি থ'ব, তেতিয়া eKYC কমপ্লিট যদি নকৰে, তো আপোনালোকৰ যদি বিপদ এটা পৰে তেনেহ'লে আপোনালোকে কোনটো ৱেবছাইটত গৈ কমপ্লেইন কৰিব? ৱেবছাইটত আপোনালোকে কমপ্লেইন কৰিব পাৰিব, ৱেবছাইটত আপোনালোকে কাজিয়া কৰিব পাৰিব জানো। তো সেইকাৰণে আপোনালোকে যদি ডিমেট একাউণ্ট খুলি ৰাখিছে বা কোনোবা ষ্টকত যদি ষ্টক ক্ৰয় কৰি ৰাখিছে, 31 মাৰ্চৰ আগতেই আপোনালোকৰ KYCবিলাক কমপ্লিট কৰক, নহ'লে আকৌ বিপদত পৰিব, পাছত নক'ব আকৌ কি কৰিম বুলি। গতিকে কমপ্লিট কৰি ল'ব। আগবাঢ়িছোঁ ইয়াৰ পাছৰ কৰিবলগা কামটোৰ ফালে, আপোনালোকৰ যদি বেংকৰ KYC লাগি আছে তেনেহ'লে আপোনালোকে 31 মাৰ্চৰ আগতেই আপোনালোকৰ KYC কমপ্লিট কৰিব লাগিব। যিবিলাকৰ KYC লাগি থকা নাই চিন্তা কৰিব নালাগে, তেওঁলোকে KYC কমপ্লিট নকৰিলেও হ'ব, বা যিসকলে নেকি 1-2 মাহ আগত KYC কমপ্লিট কৰিলে তেওঁলোকেও KYC কৰিব নালাগে। কিন্তু যিবিলাকৰ নেকি অলৰেডি KYC লাগি আছে বহুদিনৰ পৰা, KYC তেওঁলোকে আপটু ডেট কৰা নাই, তেওঁলোকে KYC আপটু ডেট কৰিব লাগিব। ইয়াৰ বহুতো কাৰণ আছে,
তো ইয়াৰ মেইন কিছুমান কাৰণ হ'ল যে এতিয়া বেংকবিলাকৰ চিষ্টেমবিলাক অকণমান সলনি হৈছে। আগতে ইউনাইটেড বেংকবিলাক এতিয়া পাঞ্জাব নেশ্যনেল বেংক হ'ল, বা এলাহাবাদ বেংকবিলাক ইণ্ডিয়ান বেংক হ'ল, গাঁৱলীয়া বেংকবিলাক পাঞ্জাব নেশ্যনেল বেংকৰ আণ্ডাৰত আহিলে। তো বেংকবিলাক এতিয়া সলনি হৈছে, যাৰ কাৰণে নেকি আপোনালোকে কে ৱাই চি কৰাটো অত্যন্ত প্ৰয়োজনীয়। তো আপোনালোকৰ যদি বেংকৰ কে ৱাই চি লাগি আছে, বিশেষকৈ ষ্টেট বেংকত যিসকলৰ একাউণ্ট আছে তেওঁলোকক কৈছোঁ, তেওঁলোকৰ যদি কে ৱাই চি লাগি আছে তেনেহ'লে সোনকালে কমপ্লিট কৰক। ষ্টেট বেংকৰ কে ৱাই চিটো খুব লাগে। গতিকে আপোনাৰ কে ৱাই চি বাৰু ক্লিয়াৰ আছে নাই কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰ কৰিব লগা আৰু একেবাৰে শেষৰ কৰিব লগা কামটোৰ ফালে। বন্ধু বান্ধৱীসকল, বেংকত চতে বচত খাতা বুলি এটা খাতা, স্মল ছেভিংছ একাউণ্ট বুলি এটা একাউণ্ট খুলিব পাৰে বেংকবিলাকত, আৰু লগতে ডাকঘৰতো খুলিব পাৰে ঠিক তেনেকুৱা এটা একাউণ্ট। তো বন্ধু বান্ধৱীসকল, এতিয়া ডাকঘৰৰ তৰফৰ পৰা জনাইছে যিটো নেকি স্মল ছেভিংছ একাউণ্ট থাকে সেইটো বোলে ডাকঘৰৰ লগত লিংক কৰিব লাগিব, মানে সংযোগ কৰিব লাগিব। ইয়াৰ কাৰণ কি, কি কাৰণে এই কামটো কৰিবলৈ কৈছে ইয়াৰ ওপৰত বিশেষ একো নাজানো, কিন্তু ডাকঘৰৰ ফালৰ পৰা যিটো নটিছ জাৰি কৰিছে সেইটোহে আপোনালোকলৈ আগবঢ়ালোঁ। তো আপোনালোকৰ বাৰু স্মল ছেভিংছ একাউণ্ট আছে নেকি কমেণ্ট এটা কৰি জনাব। মোৰ নাই বাৰু, সেইকাৰণে মোৰ চিন্তা নাই। তো আপোনাৰ আছে নেকি কমেণ্ট এটা কৰি জনাব। যদি আছে তেনেহ'লে আপোনালোকে 31 মাৰ্চৰ আগতে দুয়োটা সংলগ্ন কৰিব লাগিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানে আছিলে। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি এই কামকেইটা কৰা নাই 31 মাৰ্চৰ আগতে কৰি লওক, মাজত দুটা দিন সময় আছে, বহুত দিন সময় আছে, দুটা দিন মানে প্ৰায় 48 ঘণ্টা সময় আছে, তাৰ আগতে কৰি লওক। তো আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানে আছিলে। পুনৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।